বন্ধু বান্ধৱী সকল, অসমৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী দীপলিনা ডেকা। দীপলিনা ডেকাৰ বাৰু গীত শুনি আপোনালোকে কেনেকুৱা পায়? নিশ্চয় সকলোৱে ভাল পায়, সকলোৱে এগৰাকী প্ৰিয় আৰু জনপ্ৰিয় কণ্ঠশিল্পী। বন্ধু বান্ধৱীসকল, দীপলিনা ডেকাৰ নতুনকৈ অহা এটি গীত মোৰ জুনুকা, মোৰ জুনুকা নামৰ এই গীতটিত কণ্ঠদান কৰিছে দীপলিনা ডেকা, অসমৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী দীপলিনা ডেকা, আৰু লগতে অসমবাসীৰ হাৰ্টথ্ৰব জুবিন গাৰ্গেও কণ্ঠদান কৰিছে এই গীতটিত। আপোনালোকে বাৰু শুনিলে নাই গীতটি? যদি শুনা নাই আপোনালোকে গীতটি, মোৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ, তাতে গৈ আপোনালোকে ক্লিক কৰি গীতটো শুনিব পাৰে। আৰু বন্ধু বান্ধৱীসকল, আহকচোন আমি আজিৰ ভিডিঅ'টোৰ যোগেদি উপভোগ কৰোঁ দীপলিনা ডেকাই শ্বেয়াৰ কৰা জুনুকা নামৰ গীতটিত উৎপল দাস আৰু দীপলিনা ডেকাই একেলগতে নৃত্য কৰা এটি ভিডিঅ'। বৰ্তমান সময়ত ছ'চিয়েল মিডিয়াত এই ভিডিঅ'টি ভাইৰেল। তো বন্ধু বান্ধৱীসকল, আহক উপভোগ কৰোঁ উৎপল দাস আৰু দীপলিনা ডেকাৰ বিহু নাচ।